A very good morning to my guys. And মই আজি আপোনালোকক এনেকুৱা কিছুমান কথা কম মই জ্ঞান কোনো নাপাতো মই জাস্ট আপোনালোকক ৰিয়েল কিছুমান বস্তু মানে কিছুমান ঘটনাৰ কথা কম যিবিলাক আপোনালোকে হয়তো অবজাৰ্ভ কৰিছে আপোনালোকে চাব যেতিয়া ছলি ছলিৰ লগত কথা পাতে তেতিয়া কি কি কথা পাতে চ' লেটছ গো ইনটু দ্য ভিডিঅ' সেইদিনাখনি মই গম পালোঁ ৰিচাই হেনো বোলে বয়ফ্ৰেণ্ডৰ লগত ছিকিমলৈ গৈছে তাই কিন্তু মই কাকোৱে ক'ব মানিয়া কৰিছে মই তোকে ক'লো দে কিন্তু তোকে ক'লো অকল তোকে হা তই মোৰ বেষ্ট ফ্ৰেণ্ড না বৰ একদম নৰালিৰ পৰা সেইকাৰণে তোকে ক'লো কাকো নক'বি কিন্তু তাই ফুৰিব গৈছে গম পাইছোঁ আৰু তাই বেলেগক কয় চাবিচোন বেলেগক আমি গ'লে কয় হয়নে শুননা সেইদিনাখনে আমি বজাৰ কৰিব গৈছিলোঁ নহয় লাষ্টত মই কিবা কাৰণে বেলেগ ফালে গুচি গ'লোঁ হা এই যে ৰিচা আছিলে আমাৰ লগত এই যে বয়ফ্ৰেণ্ডৰ লগত ঘূৰি থাকে তাই হেনো বয়ফ্ৰেণ্ডৰ লগত বোলে শ্বপিঙলৈ যায় তাই গ'ল মই নগ'লোঁ সেইদিনাখন কিবা কাৰণত তাৰপিছত আহি পিনি কি কৰি জানো তাই বোলে 2500 কিবা টপ লৈছে ফৰেভাৰ 21 পিছত যে মই চালোঁ সেইটো ফৰেভাৰ 21 ডুপ্লিকেট কোনোবা ব্ৰেণ্ডৰ ইজ দে শ্বপিং যিহে চইজ একোৱেই নাজানে ক'ৰবাত বজাৰ কৰি ক'বাৰ কথা কয় কৈ নাজানে আৰু মোকে কয় আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে আৰু আপোনালোকে এনেকুৱা কিছুমান মানে অবজাৰ্ভ কৰিছে ছোৱালীবিলাকৰ কথা তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰক ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক আৰু শুনক এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' কিবা ভুল হ'ব পাৰে দেন দেখুৱাই দিব